আজি 7 নৱেম্বৰ এতিয়া বাজে আছে 12:56 PM এতিয়া নিফটি 50 ট্ৰেড কৰি আছে 18,011.7ত চাওঁ মই ক'ত ট্ৰেড ল'ব পাৰোঁ ওপৰত ৰেজিষ্টেন্স আছে ইয়াৰ পৰা যদি টাচ কৰি ঘূৰি আহে মই তাতে ল'ম এইটো সম্পূৰ্ণ টাচ কৰি আহিব লাগিব তেতিয়াহে মই ল'ম আদাৰৱাইজ মই নলওঁ এইটো ভিডিঅ' কেৱল এডুকেশ্যনেল পাৰপাছৰ কাৰণে মই কাৰোকে অপশ্যন ট্ৰেডিং আৰু ইণ্টাৰডে কৰিবলৈ পৰামৰ্শ নিদিওঁ কৰিলে আপোনালোকে অন ৰিস্কত কৰিব পাৰে ওপৰত যিডাল ৰেজিষ্টেন্স আছে কমপ্লিটলি ৰেজিষ্টেন্সডাল চুলে মই পুট ল'ম পুটটো মই অলৰেডি টাইপ কৰি থৈ দিছোঁ এইখিনি টাচ কৰি আহিলেহে মই ল'ম আদাৰৱাইজ মই এইখিনিৰ পৰা যদি তলত যায়গৈ মই নলওঁ এইখিনিৰ পৰা ৰেড কেণ্ডেল বনিছে কিন্তু মই এতিয়া নলওঁ যিহেতু মোৰ ওপৰত টাৰ্গেট মোৰ লেভেলটোলৈ যোৱাহেঁতেন মই ল'লোঁ হয় চাওঁ ৱেইট কৰি আছোঁ ক'ত ল'ব পাৰোঁ আৰু অপশ্যন ট্ৰেডিং হাইলি ৰিস্কি হয় আপোনালোকে ইকুইটিত এইখিনিত আপোনাৰ ছাপৰ্ট আছে 18,090 ছাপৰ্ট টাচ কৰিলে মই এইখিনিত কল ল'ম কল এটা টাইপ কৰি থৈ দিছোঁ যদি ওপৰৰ পৰা গুচি যায় মই কোনো ৰিগ্ৰেট নকৰোঁ মোৰ প্ৰপাৰ মোৰ লেভেললৈ আহিব লাগিব তেতিয়াহে মই ল'ম এতিয়া ৰেজিষ্টেন্স হৈ গ'ল এইটো 18,112 ৰেজিষ্টেন্স এতিয়া মাৰ্কেট আকৌ এনেকৈ ৰিভাৰ্চ গৈ ওপৰলৈ যদি টাচ কৰেগৈ তেতিয়া মই এইখিনিত পুট লৈ ল'ম 18,112 মানত যদি গৈ পেলাই আকৌ টাচ কৰেগৈ সেইটো মোৰ আজি 5% এছ এল থাকিব আৰু 7% টাৰ্গেট থাকিব অপশ্যন ট্ৰেডিং যদি আপুনি কেতিয়াও মানি মেনেজমেণ্ট ৰিস্ক ৰেচিঅ' যদি নকৰি ট্ৰেড নকৰে তেন্তে কেতিয়াও প্ৰফিটেবল হ'ব নোৱাৰিব এতিয়া ওপৰত ৰেজিষ্টেন্স হৈ গ'ল ওপৰতো যিহেতু ছাপৰ্টটো ব্ৰেক কৰি তললৈ আহি গ'ল এতিয়া কি হ'ল ছাপৰ্ট বিকম ৰেজিষ্টেন্স 18,112 ৰেজিষ্টেন্স আছে তলত যদি এইখিনিৰ পৰা চুই আহি মই এইখিনিত আকৌ ছাপৰ্ট ল'লেগৈ মই এইখিনিত আকৌ কল ল'ম আজি দিনটোৰ দুটা এছ এল থাকিব প্ৰপাৰ এছ এল লৈ কাম কৰিব লাগিব তেতিয়াহে প্ৰফিটেবল হ'ব পৰা যাব এই ভিডিঅ'খিনি চাওক আৰু শিকক ওপৰত প্ৰপাৰ এটা ওচৰত টাচ কৰি আহিব লাগিব তেতিয়াহে মই এইখিনিত পুট ল'ম আদাৰৱাইজ মই এইখিনিত পুটটো এক্সিকিউট নকৰোঁ এইটো এনেকৈ গৈ ৰিভাৰ্চ এনেকৈ ঘূৰি আহিব দেখিছে আহিব পাৰে এটা প্ৰেডিকশ্যন কৰিছোঁ আৰু মোৰ প্ৰপাৰ লেভেললৈ যাব লাগিব নহ'লে মই ট্ৰেড এক্সিকিউট নকৰোঁ এতিয়া মই এইখিনিত মই লিমিট লগাই দিলোঁ 102ত এতিয়া অ'পেন হৈ আছে 102 এতিয়া 104 চলি আছে 102 অহাৰ লগে লগে এইটো মোৰ বাই হৈ যাব
য়েছ, এইটো মোৰ বাই হৈ গ'ল। মোৰ লিমিট অৰ্ডাৰ লগাইছিলোঁ, অৰ্ডাৰটো মোৰ এক্সিকিউট হৈ গ'ল, বাই হৈ গ'ল। 109 আছে টাৰ্গেট, 96 আছে এল, 100 কোৱান্টিটি। 102ত বাই হৈছে। এইটো অলপ মডিফাই কৰি লওঁ। চাওঁ এইটো কি আহে। বৰ্তমান 102 এনেকৈ চলি আছে। 109 আছে টাৰ্গেট, 96.90 আছে এছ এল। তো চাওঁ মোৰতো এছ এল আহে নে টাৰ্গেট আহে। এইটো মই টাৰ্গেট দিম, নহয় মই এছ এল ল'ম। ৰেড কেণ্ডেল বনি গৈছে। চাওঁ কি হয়। এতিয়া এইখিনিতে চলি আছে আৰু 10-20 টকা প্ৰফিট লছ এনেকৈ দেখুৱাই আছে। এতিয়া 240, 250 এনেকৈ প্ৰফিট দেখুৱাই আছে। এতিয়া 280 এনেকৈ প্ৰফিট দেখুৱাই আছে। 209 আছে মোৰ টাৰ্গেট। চাওঁ এইটো কি হয়। ইয়াতে 500 এনেকৈ প্ৰফিট দেখুৱাই আছে। মোৰ টাৰ্গেট আছে 109। চাওঁ কি হয়, টাৰ্গেট আহে নাহে। উম, 107-8 এনেকৈ দেখুৱাই আছে। 109 হেৰিত আছে। মই টাৰ্গেটলৈ ৱেইট কৰি আছোঁ বৰ্তমান। এতিয়াও টাৰ্গেট আহে নাই। এইখিনি পৰা আকৌ গ্ৰীণ কেণ্ডেল আহিছে দেখোন। চাওঁ কি হয়।
এইখিনিত আকৌ মোৰ লছ দেখুৱাই গ'ল, দেখিছেনে? মই আজি কৈছিলোঁ নহয়, মই আজি SL ল'ম নহ'লে টাৰ্গেট ল'ম। আকৌ এইখিনিত লছ দেখুৱাই গ'ল, হয়তো মোক এইটো SL দিব পাৰে নহ'লে টাৰ্গেটো দিব পাৰে। এইটো প্ৰপাৰ টাৰ্গেট নাহিল কাৰণে মইতো এক্সিট নামাৰিলোঁ। মই এইটো ৱেইট কৰিম আৰু কি হয়। SL গ'লে SL যাব আৰু যদি এইটো SL যায়গৈ মই আজি ক্ল'জ কৰি দিম, যিহেতু মোৰ প্ৰফিটৰ পৰা গৈ মোৰ লছ হ'বগৈ ন। এক্সিট মাৰি আৰু ট্ৰেড নকৰোঁ আজি যদি এইটো SL হিট হৈ যায়। এইটোতে 115, 125 লছ দেখুৱাই আছে এতিয়া। এইটো মোৰ SL হে দিব যেন লাগিছে। এতিয়া ৰেড কেণ্ডেল দেখিছে, মই সেইকাৰণে ৱেইট কৰি দিলোঁ, চাওঁ কি আহে। এতিয়া আকৌ প্ৰফিট দেখুৱাই গ'ল। এইটো কি আহে, টাৰ্গেট আহে নে এজেট আহে। টাৰ্গেটৰ কাৰণে ৱেইট কৰিছোঁ। ইয়াত 350 এনেকৈ প্ৰফিট দেখুৱাই আছে, 390, 300 এনেকৈ প্ৰফিট দেখুৱাই, চাওক কি হয় বাৰু। T40 এনেকৈ প্ৰফিট দেখুৱাই আছে বৰ্তমান। এতিয়া তললৈ আকৌ আহি গ'ল। এতিয়া 340, 300, 400 এনেকৈ প্ৰফিট দেখুৱাই আছে। 360, 310, 340, 315, 360, 360, 380, 450, 400 এনেকৈ প্ৰফিট দেখুৱাই আছে। চাওঁ কি হয়। মোৰ টাৰ্গেট আহে নাহে চাওঁ। 109 আছে টাৰ্গেট। টাৰ্গেটৰ কাৰণে ৱেইট কৰি আছোঁ। এইখিনিত ছাপোৰ্ট জ'ন আছে, সেইটো কাৰণে ৰখি আছে। ছাপোৰ্ট জ'ন ব্ৰেক কৰিলেই তললৈ যাবগৈ সাউতকৈ। 560 এনেকৈ প্ৰফিট দেখুৱাই আছে এতিয়া।
হয়তো এইখিনি আকৌ ৰিভাৰ্ছ ঘূৰি যাবও পাৰে। 100 আছে ঘপককৈ গুচি গ'ল দেখিছেনে, ইমান স্পীডত গুচি গ'ল। কিমান প্ৰফিট হ'ল মোৰ? 1000 112টো টাৰ্গেট হিট হ'ল দেখিলে। মোৰ টাৰ্গেট আছিলে কিন্তু 109, কিন্তু ইমান স্পীডত গুচি গ'ল যে মোৰ 112তে হিট হৈ গ'ল। এতিয়া প্ৰফিট হৈ গ'ল 145। তো থেংক ইউ। আজিলৈ আৰু হৈ গ'ল আৰু ট্ৰেড নলওঁ।